So friends, আজি ভিডিওটো কলাইগড় আলিমুৰ পৰা স্টাৰ্ট কৰি দিও। তো হেল্লো ফ্ৰেন্ডছ, নমস্কাৰ এণ্ড ওয়েলকাম বেক টু মাই ইউটিউব চেনেল SJR Vlogs। ফ্ৰেন্ডছ, আজি ভিডিওটো পুৰা এটা আমাৰ দৰং জিলাত থকা এটা ধুনীয়া টেলেণ্ট দেখাই আছো। তো আপোনালোকে ভিডিওটো তাৰ কাৰণে একদম শেষলৈকে চাই থাকিব লাগিব। কি টেলেণ্ট হয় আপোনালোকে ভিডিওটো একদম লাষ্টলৈকে চাই থাকিব, তেতিয়াহে গম পাব গোটেইখিনি। তো কলাইগড় আলিমুৰ বুলি কয়, এইটো ওদালগুৰি ডিষ্ট্ৰিক্টৰ এই চবটো ক'ত গৈ আছো, আজি কি টেলেণ্ট, গোটেইখিনি আপোনালোকক কৈ আছো ভিডিওটোৰ যোগেদি। তো তেতিয়াহ'লে বলক ফ্ৰেন্ডছ, আপোনালোকৰ মোৰ লগত আৰু চাই থাকক ভিডিওটো একদম শেষলৈকে। লেটছ বিগিন। তো এতিয়া লগ পাই আছো ডাইৰেক্ট মটোব্লগিঙত। চলো, বাইক পুৰা ৰেডি আছে। চলো, গণপতি পাপ্পা মৌৰিয়া, বম বম ভোলে। আহি পালোঁ কলাইগাঁও বাগান। এই যিটো টাৰ্ণিং দেখিছে আপোনালোকে, এইটো কলাইগাঁৱৰ একদম ডেঞ্জাৰাছ টাৰ্ণিং হয়। ইয়াতে বহুত বেছি এক্সিডেণ্টবিলাক হৈ আছিল আগতে। তো ফ্ৰেণ্ডছ, আজি আপোনালোকক দেখাই আছোঁ এটা অদ্ভুত টেলেণ্ট, মানে যিটো হয় আপোনাৰ দৰং জিলা, আমাৰ ওদালগুৰি ডিষ্ট্ৰিক্ট নপৰে বাৰু, দৰং জিলাৰ এইটো। আমি কলাইগাঁও টাউন আহি পালোঁ। ইয়াৰ পৰা আমি যাব লাগিব ৰাইট চাইডে যাব লাগিব, ৰাইট চাইড। গাড়ীখন বহুত বেছি কিবা কিবি বেয়া হৈ আছিল, যোৱাকালি মানে ধুনীয়াকৈ ঠিক কৰি দিছোঁ। এইবিলাক ৰেচাৰ এক্সেলেটৰ কেবুল কিবা কিবি চেঞ্জ কৰিলোঁ, এতিয়াহে চলাই মানে অলপ মজা লাগিছে, মজা। তো আজিতো শনিবাৰ বাৰু, আজি পূৰা কলাইগাঁও টাউন টোটেলি বন্ধ থাকে। তো ফাইনেলি আমি গৈ আছোঁ এতিয়া আজি আমাৰ অসমৰে, তাত গৈ সেই ভাইটিজনৰ আমি টেলেণ্টটো আপোনালোকক দেখাই আছোঁ। এনে হাতৰ বিদ্যা এটা, কমাৰপাৰা ভিলেজ, যিটো আমাৰ মঙলদৈ দৰং ডিষ্ট্ৰিক্টৰ কমাৰপাৰা ভিলেজ, পুৰা ধুনীয়া এটা সৰু ৰাস্তাৰে পূৰা গৈ আছোঁ আৰু মজাকৈ। ফ্ৰেণ্ডছ, ফাইনেলি আমি ঔৰতলা বেছিমাৰী ৰাস্তাত সোমাই গ'লোঁ। এজন ফ্ৰেণ্ড আহিছে, চিনাকি কৰাই দিছোঁ, যিজন মোৰ আগৰ পৰাই বেষ্ট ফ্ৰেণ্ড হয়। এইফালে আছে আমাৰ বাছা বুলি মাতো, আৰু বেছি দূৰ নাই, ফাইনেলি পামেই আৰু অলপ 1 কিলোমিটাৰমান দূৰ আছে। তো ফ্ৰেণ্ডছ, ফাইনেলি আমি আহি পালোঁ ঔৰতলা, মানে দৰং ডিষ্ট্ৰিক্টৰ ঔৰতলাৰ বেছিমাৰী বুলি কয় এই ঠাইখিনি। আৰু আহিয়েই আমি এইফালে যিটো আপোনালোকৰ টেলেণ্ট দেখাম বুলি আহিছিলোঁ, মানে আমাৰ এজন ভাইটি আছে, নামটো নমস্কাৰ, মোৰ নাম আমলান দাস। হয়, এই ভাইটিজনে মানে ইমান ধুনীয়াকৈ কিছুমান বাঁহৰে এনেকুৱা কিছুমান বনাইছে, মানে যিটো আপোনাৰ কলমৰ পৰা পানী বটল বস্তু চব বস্তু বনাইছে। গোটেইখিনি আপোনালোকক দেখাই আছোঁ কি বনাইছে। আৰু বহুত বস্তু মানে বৰ্তমান নাই, কিছুমান বস্তু বিক্ৰীও কৰে। তো যিখিনি আছে আপোনালোকক সেইখিনিকে দেখাম। তো আপোনালোকে প্ৰথম সোমাইকে দেখিব পাইছে, ইফালে পূৰা চিৰিত দেখিছে এইবিলাক। আমিতো এইবিলাক ষ্টীলৰ বা এইবিলাক পাকাৰ দিওঁ, কিন্তু ইয়াৰ পৰা আপোনালোকে দেখিব পাইছে এইবিলাক চব বাঁহৰ। ইয়াৰ পৰা অনুমান কৰিব পাৰিব মানে কি বস্তু বনাইছে। গোটেইখিনি দেখাই আছোঁ বাৰু। প্ৰথমতে আপোনালোকক কি বনাইছে সেইখিনি বস্তু দেখাম, তাৰপিছত আমাৰ ভাইটিজনৰ লগত ধুনীয়াকৈ কেনেকৈ কি কৰিছে, গোটেই ধুনীয়া একদম ষ্টাইলিছ কাপ বনাই দিছে। তো ইয়াত যিটো চোফা হয়, চোফা টোটেলি বাঁহৰ হয়। এইটো বাঁহ, আৰু ইয়াতে অলপ চলপ বেটো মিক্স আছে বাৰু, বান্ধাৰ কাৰণে বেট ইউজ কৰিছে, আপোনালোক দেখিব পাইছে। তো আৰু কি বনাইছে গোটেইখিনি আপোনালোক দেখাই আছোঁ। একদম মজা মজা কিছুমান বস্তু বনাইছে, যিটো আমি আগত মানে বাঁহৰ যে এইটো বস্তু বনাব পাৰি ভবাই নাছিলোঁ মানে। আপোনাক দেখাইছোঁ এইটো, যিটো আমাৰ অসম সাহিত্য সভাৰ লগো হয়। এইটো দেখি হৈছে, ইমান ধুনীয়াকৈ লিখা আছে ইয়াতে, চিৰ চেনেহী মোৰ ভাষা জননী। চশমাও বনাইছে, চশমা দাবাং ষ্টাইল। যদি আপোনালোকৰ ঘৰত আলহী আহে, তো গোটেইখিনি বস্তু মানে চব বাঁহৰে দিব পাৰিব, মানে বাঁহৰ বস্তুৰ লগতে ইউজ কৰি চাহ দিব পাৰিব। দেখা হৈছে এইখন ইমান ধুনীয়া ট্ৰে, কাপ। এইটো আমাৰ যিটো আমাৰ আগৰবৰ্তী যিটো আমাৰ ধূপ দিবৰ কাৰণে মন্দিৰত ইউজ কৰা হয়, এইটো আমি ষ্টীলৰহে দেখা পাইছোঁ, দোকানবিলাকত কিনিব পায়। এইটো ষ্টীলৰ দেখিছোঁ। আৰু এটা ইণ্টাৰেষ্টিং বস্তু বনাইছে, মানে এইটো মই প্ৰথম দেখা পাইছোঁ জীৱনত। মানে এই বেট চাব পাৰে, ইমান ধুনীয়া, অকল বাঁহেৰে তৈয়াৰ কৰি ওলাইছে। এইটো ইয়াত কোনো ধৰণৰ কাঠ বা বেলেগ একো বস্তু ইউজ কৰা নাই, ইয়াত কেৱল বাঁহ। তো এফালৰ পৰা কি বনাইছে ভাইটিজনে ক'ব। এইটো কেটলি, এইটো বটা, এইটো ৱাইন গ্লাছ, আচ্ছা, পেন ষ্টেণ্ড, এইটো আমাৰ টেপাৰ যিটো মহৰ শিঙৰা বনোৱা হয়, এইটো আমি বাঁহেৰে বনাইছোঁ। পানী বটল চাব পাৰে, পানী বটল বাঁহৰ, এইবিলাক চব ৱাইন গ্লাছ হয় ন? হয়। এইটো হ'ল হেঙাৰ, তাৰপিছত এইবিলাক হেঙাৰ দুটা তিনিটামান ষ্টাইলৰ আছে। আচ্ছা, বেলেগ বেলেগ ষ্টাইল মানে।
এইবিলাক কাটা চামুচ মানে বহুত কেইটা বেলেগ ষ্টাইল আছে হাৰ্ডবোৰ্ড এক্সাম দিবৰ কাৰণে ইউজ কৰিব পাৰিব হাৰ্ডবোৰ্ড গগনা আছে টিচু ষ্টেণ্ড এইটো নৰ্মেল চামুচটো আচ্ছা নৰ্মেল চামুচ অসমৰ বিহুৰ সামগ্ৰী যিটো আমি গগনা নামেৰে জানো এইটো গগনা বনাইছে বাঁহৰ ধুনীয়াকৈ বেলেগ ষ্টাইলৰ টিপত আছে মানে সৰু আছে ডাঙৰ আছে এইফালে এইটো কলচি দুটা হেৰিত বনোৱা হয় এটা পানী তুলিবৰ কাৰণে বনোৱা হয় শ্ব'পিচ হিচাপে বনোৱা হয় সেইফালে পেন ষ্টাইল আছে এইবিলাক কাপবিলাকো বেলেগ ষ্টাইলৰ আছে মানে এটা ষ্টাইলত নাই চব মানে যেনেকুৱা পছন্দ হয় আৰু তাৰপিছত আৰু ডাঙৰ ষ্টাইলৰ আছে এইফালে আচ্ছা এইখন ট্ৰে আৰু তাৰপিছত এইখন শৰাই ইয়াত টোটেলি বাঁহ আপোনালোকে আৰু এটা বস্তু দেখিব পাইছে ইয়াত অকল বাঁহৰ নহয় মানে এটা নাৰিকলৰ যিটো আমাৰ নাৰিকলৰ কুৰা বুলি কয় সেই বস্তুটোৰ পৰা মানে তৈয়াৰ কৰি লৈছে এইটো কি হয় এইটো টিপট বুলিয়ে ক'ব লাগিব এইটো আছে হেৰি পেন ষ্টেণ্ড বা ব্ৰাছ মানে এইটো নাৰিকলৰ কুৰাৰ পৰা যে বনাইছে এইটো ধৰিবই নোৱাৰিব মানে নাৰিকলৰ কুৰা এইটো এখন নাৰিকলৰ পৰা শৰাই নাৰিকলৰ কুৰাৰ পৰা শৰাইও হৈছে ডাঙৰ কলহ পানী থলেতো এইটো লিক চিক তেনেকুৱা তাৰপিছত ইফালে আছে বাঁহী যিকোনো স্কেলৰ লাগিলে আছে বটা আৰু এখন হেৰি সফুৰা শৰাই যিটো হেৰি থাকিলে সফুৰা বুলি কোৱা হয় এইটো ভানবাতি বনোৱা হৈছিলে নাৰিকলৰ পৰা এটা বস্তু দেখাই আছো এটা কলম বনাইছে ইমান ধুনীয়া কলম আপোনালোকক যদি লাগে এইবিলাক কলম আপোনালোকে অৰ্ডাৰ কৰিব পাৰে ইয়াতে যি বস্তু লাগে গোটেইখিনি বস্তু আপোনালোকক যদি দৰকাৰ হয় আপোনালোকৰ যদি প্ৰয়োজন হয় তেতিয়াহ'লে এইটো অৰ্ডাৰ কৰিব পাৰে মই ধুনীয়াকৈ ডিছক্ৰিপশ্যনত এই ভাইটিজনৰ নাম্বাৰটো দি দিম আপোনালোকক যদি লাগে সেইমতে অৰ্ডাৰ দিব কাপ লাগিলে বা ট্ৰে লাগিলে যিকোনো ধৰণৰ সববিলাক সামগ্ৰী মানে আপোনালোকে অৰ্ডাৰ দিলে পাই যাব মই ধুনীয়াকৈ বহুত বস্তু নাই বাৰু এতিয়া কিছুমান বস্তু মানে চেল গ'ল ধুনীয়া পানী বটল মই কেইদিনমান আগত দেখিব পাইছিলোঁ সেইবিলাক বাৰু এতিয়া নাই ৰংঘৰো বনাইছে এটা বাঁহৰ এইটো কমপ্লিট হৈছে এইটো কমপ্লিট মানে হেৰি ফিনিচিং কৰা হোৱা নাই আচ্ছা এইটো দেখিব পাইছে ৰংঘৰ বনাইছে ইমান ধুনীয়াকৈ কিন্তু এইটো বনাই থকা হৈছে মানে ফিনিচিং দিয়া নাই এতিয়ালৈকে চাব পাৰে মানে আল্টিমেট টেলেণ্ট মানে এইটো ফ্ৰেণ্ডছ এতিয়া দেখাই আছোঁ আপোনাক চাইকেল যিখন চাইকেলেৰে ভাইটিজনে বহুত দূৰতো গৈছে মানে লকডাউনৰ সময়ত ভাইটিজনে ভৈৰৱকুণ্ডলৈকে গৈছে সেই চাইকেলখন লৈ এইবিলাক টোটেলি বাঁহ আৰু এইবিলাক যিবিলাক এইটো মাডগাৰ্ড হয় চাইকেলৰ এইটো বেকলাইট দেখিছে আৰু এইবিলাক গোটেই ফ্ৰেমটো মানে বাঁহৰ হয় চকা আৰু ৰিংকেইটাই মানে ইয়াৰ যি কিনি অনা আৰু মানে বাকী চব বাঁহৰ হয় এইটো হেণ্ডেল দেখিব পাইছে ভাইটিজনে এইবিলাক কেনেকৈ ইমান ধুনীয়াকৈ বনাই উলিয়ালে ক'ৰবাত প্ৰশিক্ষণ লৈছিল নে এইটো আগৰ পৰাই টেলেণ্ট হয় গোটেইখিনি আপোনালোকৰ ভাইটিজনৰ মুখৰ পৰাই জনাই আছোঁ কেনেকৈ কি বনালে তো এইবিলাক কেনেকৈ মাথাত আহিল মানে কেনেকৈ তোমাৰ এইবিলাক যে বাঁহৰ পৰাও যে এইবিলাক বনাব পাৰি কেনেকৈ ভাবিলা মানে প্ৰথমতে মই হেৰি এনেকৈ কিছুমান কাম কৰিছিলোঁ সৰু সুৰা আৰ্ট হওক বা পেইণ্টটো শিকিছিলোঁ এজন ছাৰৰ পৰা অবিনাশ হাজৰিকা ছাৰ তাৰপিছত মই যোৰহাট ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউটত 2020 ফেব্ৰুৱাৰী মাহত প্ৰশিক্ষণ লৈছিলোঁ হয় তাৰপিছত কিছু কাম কৰিলোঁ তাৰপিছত আকৌ নেক্সট বছৰ ইয়াৰ মই হেৰি বৰ্ণিহাটত প্ৰশিক্ষণ লৈছিলোঁ নাৰিকলৰ যিটো কুৰা হয় সেই কুৰাখিনি কেনেদৰে তাৰ পৰা বস্তু বনাব পাৰি তেতিয়া তেনেকৈ শিকি বনাইছোঁ আৰু কিছুমান মোৰ নিজৰ আইডিয়াও আছে কিছুমান ধৰ এটা বস্তু শিকিলোঁ তাৰ নেক্সট বস্তুটো কেনেকৈ বনাম এইবিলাক নিজেও আইডিয়া ল'ব এইবিলাক বস্তু মানে কাপ আছে পানী বটল এইবিলাক অৰ্ডাৰ কৰিলে চব বস্তু পাই যাব হয় যিকোনো বাঁহৰ আপোনাক যি লাগে চবখিনি আমাৰ ইয়াত বনোৱা হয় এড্ৰেছটো তোমাৰ কৈ দি আছোঁ বাৰু মোৰ ঘৰ মঙলদৈৰ ঔটোলা বেছিমাৰী গাঁৱত আৰু মোৰ ফোন নাম্বাৰটো হৈছে 9101249293 মই বাৰু আপোনালোকক ফোন নাম্বাৰটো দি আছোঁ স্ক্ৰীণতো দি আছোঁ আৰু ডিছক্ৰিপশ্যনতো লাগিলে আপোনালোকে কণ্টেক্ট কৰি আহি যাব পাৰে আৰু এতিয়া ধুনীয়াকৈ আমি চাহ খাই আছোঁ বাঁহৰ চোফাত বহি এইফালে বাঁহৰ কাপত পুৰা মজা কেনেকৈ হৈছে বাঁহৰ কাপত খাই একদম মজা না আজি ফাৰ্ষ্ট ময়ো ফাৰ্ষ্ট বাৰু আজি তো ফ্ৰেণ্ডছ আজি ভিডিঅ'টো আৰু বিশেষ দীঘল নকৰোঁ আজি ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি আৰু কেনেকুৱা পালে আপোনাৰ মতামত ধুনীয়াকৈ কমেণ্ট কৰি জনাই দিব তেতিয়াহ'লে লগ পাম বেলেগ এদিন বেলেগ এটা ভিডিঅ'ত তেতিয়ালৈকে টেক কেয়াৰ জয় অসম বাই বাই